পিছতে দেখিবলৈ পোৱা গৈছে যে এনেদৰে ইতিয়া গণক সুবাবাখে সমগ্র ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছে প্ৰৱৰ্তী খবৰ মংগলদৈ গণকপৰাৰ মৃত অতুল শর্মাৰ ঘৰত ৰাজহুৱা সভা অনুষ্ঠিত হয় মংগলদৈ বিধায়ক বসন্ত দাসৰ মধ্যস্থতাত অনুষ্ঠিত হল ৰাজহুৱা সভাৰ বহু বাক বিতণ্ডাৰ অন্তত অবশেষত গণক সম্প্ৰদায়ৰ লোকসকলে অতুল শর্মাৰ শ্ৰাদ্ধকে ধৰি সকলো কাম-কাজত সহযোগিতা আগবঢ়াবলৈ সন্মতি প্ৰদান কৰে ইতিমধ্যে যুৱসামে নিজৰ ভুল স্বীকাৰ কৰি অসমবাসীৰ ওচৰত ক্ষমা ভিক্ষা মাগিছিল হলিবাৰে নিশালৈ হোৱা সভাখনত উক্ত অঞ্চলৰ বয়োজ্যেষ্ঠ লোকসকল উপস্থিত থাকি অবশেষত তেওঁলোকেও নিজৰ ভুল স্বীকাৰ কৰি কাজ-কৰ্মত সহযোগিতা আগবঢ়োৱা হ'ব বুলি জনায় সভাখনত মংগলদৈ সমষ্টিৰ বিধায়ক বসন্ত দাস গাঁওবুঢ়া আক্ৰাসুৰ কেন্দ্ৰীয় নেতৃত্ব কুটুম্বৰ সুৰক্ষা পৰিষদৰ লোকসকলো উপস্থিত থাকে অতুল শর্মাৰ পত্নী কোচ সম্প্ৰদায়ৰ হোৱাৰ বাবে তেখেতৰ স্বামী সৎকাৰ কৰিব নোযোৱা কাৰ্যক দুখ প্ৰকাশ কৰিছে আক্ৰাসুৱে ভৱিষ্যতৰ সময়ত যাতে কোনো ঠাইতে এনে অনাকাংক্ষিত ঘটনা সংঘটিত নহয় তাৰ বাবে আহ্বান জনায় কুটুম্বৰ সুৰক্ষা সমিতিয়ে বাইদেউর ঘর ইহত মোর ভাগিন এতিয়া ইহতর যে সমস্যা হয়েছে আজি এটা আমি পুলিশ থানালে যাব লাগিব মোরও নাম আছে পুলিশ থানা যাওয়ার যদি পুলিশ থানার পর সোনকালে আহি পাও কালি পরহি ভিতর তেনহলে আমি বামুনের যোগাড় করিম আমি কাজ কামখিনি করার আমাক কোঅপারেশন করক আমি করে দিম ভুল হয়েছে আমি ভুল স্বীকার করেছি আমার সভাপতি সাথে মই কিন্তু একো নহয় দেই মই জেনেৰেল মানে কৈছোঁ যে এইটো এটা ভুল হৈ গৈছে মানে সময় সাপেক্ষ হোৱা নাই সময় সাপেক্ষ হোৱা নাই ৰাইজৰ ভুল হৈছে এইটো আৰু এই মুহূৰ্তত আমি যাম মংগললৈ আমাৰ সৈতে আছে নৱজ্যোতি আমি পোনপটীয়াকৈ নৱজ্যোতি কাষলৈ গৈছোঁ নৱজ্যোতি আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু ৰাজহুৱা সভা অনুষ্ঠিত কৰা হৈছে অতুল শর্মা যিগৰাকী অতুল শর্মা 27টা বছৰে ৰাইজে ঘূৰিয়া কৰি ৰাখিছিল আৰু অৱশেষত এতিয়া গণক সুবাবাসীয়ে ৰাজহুৱাকৈ ক্ষমা ভিক্ষা মাগিছে আৰু ৰাজহুৱা সভা অনুষ্ঠিত কৰা হৈছে কি কি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ ৰশ্মিতা আমি ক'ব লাগিব যে 27 বছৰ যি আপুনি উল্লেখ কৰিছে যে 27 বছৰ ধৰি এঘৰীয়া কৰি থোৱা আছিল এই পৰিয়ালটোক আৰু এঘৰীয়া কৰি থকাৰ ফলতেই মৃতদেহ সৎকাৰ কৰিবলৈ যোৱা নাছিল কোনো লোক যদি সেই মৃতদেহ চোৱায় তেতিয়াহ'লে সেই মৃতদেহ চোৱা লাগিব বুলি এনেধৰণৰ মন্তব্য ইতিমধ্যে পূৰ্বৰ বাতৰিত আমি দেখিছোঁ কি ধৰণে জ্যেষ্ঠলোকসকলে কৰিছিলে আৰু অৱশেষত এই যি তথ্য এই কথা সংবাদ মাধ্যমে পোহৰলৈ আনিছিল মংগলবাৰ দিনটোত হোৱা ঘটনা তিনিদিন পিছত পোহৰলৈ আহিছিল মঙ্গলবাৰ দিনটোত পুতি থোৱা মৃতদেহ যি চাৰিদিন পিছত মৃতদেহ উদ্ধাৰ কৰিব লগা হৈছিল অৰ্থাৎ সমগ্ৰ ঘটনা সংবাদ মাধ্যমে যেতিয়া পোহৰলৈ আনিছিল আৰু সমগ্ৰ ঘটনা ৰাজ্যবাসীৰ ওচৰত জলজল পটপট হৈ পৰিছিল যে এই ব্ৰাহ্মণ সমাজ বা বিশেষকৈ যি এই যি কনক চুবাৰ যিসকল লোক বা যিসকল সমাজৰ যিসকল লোক তেওঁলোকৰ যি জ্যেষ্ঠ লোক তেওঁলোকৰ এই মৃতদেহ সৎকাৰ কৰিবলৈ যোৱা নাছিল বা সৎকাৰ কৰিবলৈ গৈছিল যদিও মৃতদেহ চোৱা নাছিল যাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল আক্ৰাসুৰ লোকসকল আহি উপস্থিত হৈ সমগ্ৰ ঘটনাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল আৰু নিন্দা দিছিল এই নিন্দা কৰিছিল এই সমগ্ৰ ঘটনাক আৰু লজ্জাগত হৈছিল সমগ্ৰ দৰংবাসী আৰু অৱশেষত যিহেতু সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছত এতিয়া বিভিন্ন দল সংগঠন আহি সেই ঘৰখনত উপস্থিত হৈছে মৃতদেহ পৰিয়ালটোৰ ঘৰত উপস্থিত হৈছে আৰু সকাহ তেওঁলোকৰ সমভাগী হৈছে দুখৰ সমভাগী হৈছে আৰু লগে লগে দেখিবলৈ পোৱা গৈছে যে স্থানীয় যিসকল যুৱক তেওঁলোকে ওলাই আহি কৈছে যে আমি আমাৰ অনুপস্থিত সকলো ঘটনা হৈছে যাৰ কাৰণে আমি দুঃখিত আৰু আমি তাৰ কাৰণে সমগ্ৰ ৰাজ্যবাসীৰ ওচৰত ক্ষমা বিচাৰিছোঁ আৰু লিখিতভাৱে তেওঁলোকে ক্ষমা ভিক্ষা মাগিছে আৰু ইয়াৰ লগে লগে আমি ক'ব লাগিব যোৱাকালি নিশা এখন বিশেষ সভা অনুষ্ঠিত হৈছিলে আৰু এই সভাখনতেই স্থানীয় বিধায়ক বসন্ত দাস আক্ৰাসুৰ দলৰ সংগঠনৰ কেইবাগৰাকীও জ্যেষ্ঠ লোক বা কেন্দ্ৰীয় নেতৃবৃন্দ ইয়াৰ লগতে পৰিয়ালৰ লোক গাঁৱৰ জ্যেষ্ঠ লোক গাঁওবুঢ়া সকলোৰে উপস্থিত এখন বিশেষ সভা অনুষ্ঠিত হৈছিল আৰু এই সভাখনত আলোচনা হৈছিল যথেষ্ট বাক বিতণ্ডা হৈছিল যি গণক সুবাৰ যিসকল জ্যেষ্ঠ লোক তেওঁলোকে প্ৰথমতে মানি ল'ব খোজা নাছিল কিন্তু সকলোৱে বিচাৰিছে যে এই সমিল মিলেৰে এই পৰিয়ালটোক উদ্ধাৰ কৰা যাওক যিহেতু পৰিয়ালটো এগৰাকী জ্যেষ্ঠ লোকৰ মৃত্যু হৈছে পৰিয়ালটোক উদ্ধাৰ কৰা যাওক তাৰ কাৰণে সকলোৱে বিচাৰিছিল আৰু যথেষ্ট বাক বিতণ্ডাৰ পিছত স্থানীয় বিধায়ক বসন্ত দাসৰ তৎপৰতাত সকলো আলোচনা হোৱাৰ পিছত তেওঁলোকৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হ'ল যে এই পৰিয়ালটোক তেওঁলোকে সন্মতি দিব বা তেওঁলোকে গোটেই কাম কাজ কৰাৰ ক্ষেত্ৰত বা যিসমূহ নীতি নিয়ম আছে ৰীতি নীতি আছে হিন্দু ধৰ্ম মতে সকলো ৰীতি নীতি তেওঁলোকে সহযোগ কৰিব যিহেতু গণক লোকসকলে যিটো পুৰোহিত থাকে এই পুৰোহিতে তেওঁলোকে সকলো কৰিব বুলি আশ্বাস প্ৰদান কৰিছে জ্যেষ্ঠ লোকসকলে উপস্থিত যিহেতু এখন সভা অনুষ্ঠিত হৈছিল আমিও দৃষ্টি ৰাখিম যে সেই পৰিয়ালটোক যাতে যি ৰীতি নীতি কৰি
পরিয়াল তোর যে গাঁওর লোকলে সহযোগ করে ধন্যবাদ জনাইছো আপোনালোক। ইয়াৰ ৰাজহুৱা সভা অনুষ্ঠিত কৰা হৈছে বিধায়কৰ উপস্থিতিত আৰু অসমবাসীৰ ওচৰত ইতিমধ্যে গৰং সভাবাসীয়ে ঘটনাৰ বাবে ক্ষমা বিচাৰিছে। সমান্তৰালভাৱে ইতিমধ্যে অতুল শৰ্মাৰ যি শ্ৰাদ্ধ তাত সকলো গাঁওবাসীয়ে সহযোগিতা আগবঢ়োৱাৰ কথা উল্লেখ কৰিছে। সমান্তৰালভাৱে অতুল শৰ্মাৰ পত্নী কোচ সম্প্ৰদায় হোৱাৰ বাবে যিখিনি নিৰ্যাতন বা যিখিনি মানসিক আতিশায্য তেওঁ সহিব লগা হ'ল তাৰ বাবে ক্ষমা ভিক্ষা বিচাৰিছে গণক সভাবাসীয়ে। অপরাধ আর অপরাধী আপনার চৌপাশে আমি জাগ্রত প্রহরী।